পুলিশৰ চাকৰিত ওএমআৰ শীট নাছিলে, পুলিশৰ চাকৰিত ফিজিকেল টেষ্ট হয়, পুলিশৰ চাকৰিৰ কাৰণে দৌৰিব লাগে, তাতে ভিডিঅ' লগোৱা থাকে, তাত দুই নম্বৰী কৰা সুযোগ নাথাকে। পুলিশৰ চাকৰিত কিমান মিটাৰ দৌৰে মই ভালকৈ নাজানো, কিন্তু দৌৰিব লাগে। পুলিশৰ চাকৰিত ফিজিকেল টেষ্ট হয়, মেডিকেল টেষ্ট হয়, ওএমআৰ শ্বীটত অকল নহয়, ওএমআৰ শ্বীটৰ চাকৰি ফিল আপ নকৰা ল'ৰাই পাইছেনে নাই পোৱা, এজন বিধায়কৰ ঘৰত পাঁচটা কাম বন্ধ কৰা ল'ৰা ছোৱালীয়ে পাইছেনে নাই পোৱা। যি ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰি কষ্ট কৰি ৰিটেন টেষ্ট দি ওএমআৰ শ্বীটত লিখি পৰীক্ষা দিছে, সেই ল'ৰা ছোৱালীখিনিক যদি আমি কৈ দিওঁ যে তোমালোকে পৰীক্ষা নিদিয়াকৈ পাইছা, অকল ফিজিকেল টেষ্ট দি পাইছা, সমগ্ৰ প্ৰক্ৰিয়াটোৰ প্ৰতিটো তেখেতৰ আঙুলি দেখুৱাই ধৃষ্টতা কৰিছেই, কিন্তু মই কওঁ যে এই ল'ৰা ছোৱালীখিনিয়ে যিখিনিয়ে পঢ়া শুনা কৰি বিশেষকৈ চোকা ল'ৰা ছোৱালীখিনিয়ে চাকৰি পাইছে, তেওঁলোকৰ কাৰণে এইটো চৰম অপমান। মই আকৌ কৈছোঁ, মই গোটেই পৰীক্ষাটো খুব স্বচ্ছ প্ৰক্ৰিয়াৰে হৈছে। অসমৰ প্ৰতিজন মানুহে যোৱা দুদিন ধৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছে, গোটেই প্ৰক্ৰিয়াটোক শলাগিছে। আৰু ভূপেন বৰা ডাঙৰীয়াই অদ্ভুত কথা এটা কৈছে যে অপ্টিকেল মাৰ্ক ৰিকগনিশ্যন নোহোৱাকৈ, মানে ওএমআৰ শ্বীটত নোহোৱাকৈ আমি পৰীক্ষা পাতিছোঁ, এইটো ট'টেলি ফল্ছ। 14,500 ল'ৰা ছোৱালীয়ে চাকৰি পালে পুলিচৰ চাকৰি, তাত 2,500 ল'ৰা বা ছোৱালীয়ে ৰিটেন টেষ্ট দিয়া নাই, তেওঁলোক কামাণ্ডো বেটেলিয়নত যোগদান কৰিছে। বাকী বাৰ হেজাৰে মই আপোনালোকক উইথ ডাটা দিম, বাকী 12,000 পুৰা পৰীক্ষা দি ৰিটেন টেষ্ট দি কনষ্টেবলৰ চাকৰি হওক, UB AB আৰু ছাব ইনস্পেক্টৰ আৰু ৱায়াৰলেছৰ চাকৰি হওক, বিভিন্ন শিতানৰ চাকৰি কমপ্লিটলি, মই আকৌ কৈছোঁ, ট'টেলি কমপ্লিটলি ফুল্লি পৰীক্ষা দি পাইছে।